কাতি শাহন ৰঙালী বিহুৰ আমি প্ৰথম গৰু বিহু পৰম্পৰাগত ৰীতি নীতি অনুসৰি কন্যাকা পৰিয়ালে আমাৰ যি 522 জনী গৰু আছে যে তাৰে আমাৰ 302 আমাৰ থলুৱা আৰু আমি বাহিৰৰ পৰা অনা জাৰ্চি গিৰ চাহিৱাল যে আমাৰ ইয়াত 210 আছে গতিকে আজি আমাৰ বাহিৰৰ পৰা অনা যোৱা ছেপ্টেম্বৰ 2 তাৰিখৰ পৰা আমি অনা আৰম্ভ কৰিছিলোঁ যে এইখিনি গৰু আচলতে আজি প্ৰথম বিহু তেওঁলোকে পাইছে গৰু বিহু অসমত আৰু এইখিনি আমি আজি আচলতে জাতলৈ উঠাইছোঁ আমাৰ বাকীখিনি আমাৰ আছে লোকেল গৰু গোহালি গতিকে আমাৰ পৰম্পৰাগত ৰীতি নীতি অনুসৰি যিখিনি আমি তেল মাহ হালধি সানিব লাগে লাও খা বেঙেনা খা থেকেৰা বা এই বস্তুবিলাক চাত বাঢ়ি লৈ পেলাই আমি সেইটো কৰিম গা ধুৱাম আৰু তাৰপিছতে আমি মাখিয়তী দীঘলতি বা নতুন পঘাৰে গৰু বন্ধা যিখিনি নিয়ম আছে সেইখিনি আমি সম্পূৰ্ণ কৰিম অৰ্থাৎ আজি সম্পূৰ্ণ আমাৰ পৰম্পৰাগত ৰীতি নীতি অনুসাৰে কন্যাকা পৰিয়ালে আমি একেলগে এই গৰু নোৱাইছোঁ ধুৱাম আৰু তাৰপিছত আমিও গাত মাহ হালধি সানি স্নান কৰি পেলাই আমি একেলগে কন্যাকা পৰিয়ালে আমাৰ অতিথিসকলৰ লগত আমি জলপান গ্ৰহণ কৰিলোঁ।